যোৱাকালি আমাৰ এটা চ'ৰ্চ ইনফিন আছিলে মানে এটা দলে মানে কনচাইনমেণ্ট দিব আহিব বুলি হিৰইনৰ পাথাৰকান্দি পি এছ এৰিয়াৰ আণ্ডাৰত টাউনত আমি সেইকাৰণে এটা ট্ৰেড প্লে' কৰিছিলোঁ আমাৰ জালত মানে পিছতে আমি এগৰাকী ড্ৰাগছ পেডলাৰ তেওঁৰ নাম ৰেহামুদ্দিন তেওঁক আমি এপ্ৰিহেণ্ড কৰিছোঁ আৰু তেওঁৰ পাইছোঁ ন' পেকেট আপোনাৰ ছাছপেক্টেড হিৰ'ইন পাইছোঁ আমি যাৰ ৱেইট হ'ব ওৱান জিৰ' ফাইভ পইণ্ট ওৱান গামচ আমি তেখেতক লগতে আমি এটা অ'টো অ'টো গিয়েৰিং ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এ এছ টেন চি ছিক্স থ্ৰী জিৰ' এইট আৰু এটা ৱেগানাৰ এছ টেন ই ডাবল এইট ছেভেন জিৰ' আৰু এটা স্কুটাৰ স্কুটি আমি পাইছোঁ ভণ্ডাৰ স্কুটি তাতে এইটো নাম্বাৰ হ'ল এ এছ টেন এফ ছিক্স ডাবল এইট ওৱান তাৰপিছত আমি ইনপ্ৰেজেঞ্চ অফ এক্সিকিউটিভ মেজিষ্ট্ৰেট আৰু ইণ্ডিপেণ্ডেণ্ট উইটনেছ আমি এজ পাৰ ইণ্ডি বেচ প্ৰচিজাৰ এইটোক চিজ কৰোঁ চীজ কৰি আমি আপোনাৰ নেচেচেৰী লিগেল একচন লোৱা হৈছে বাকী যিখিনি মানুহ ইনভলভ আছিলে এইটো তাতে আমি হেৰি কৰি আছোঁ ইনভেষ্টিগেট কৰি আছোঁ কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু চিজিং অফিচাৰ এইটো চিজ কৰি এতিয়া এজ পাৰ লিগেল ফৰ্মেলিটিজ কাম চলি আছে বজাৰ ব্লক এইটো এপ্ৰক্সিমেট বাজাৰ মানে ফিফটিন লেক্স অংক হ'ব আৰু সন্ধিয়া আছে নেকি আৰু কি কথা নাই আৰু আছে মানুহ ইনভল্ভ